হেল্ল' ষ্টুডেণ্টছ, এইবাৰ তৰফৰ এখন গুৰুত্বপূৰ্ণ নটিছ জাৰি কৰা হৈছে আৰু নটিছখন হৈছে আমাৰ যি আছামিজৰ বৈচিত্ৰ্য অসম বৈচিত্ৰময় অসম আছে যোনটো আমাৰ কিতাপ আছে, তাৰ পৰা আমি কি কি চেপ্টাৰ পঢ়িম নপঢ়িম সেই তাক লৈ বহুতো ছাত্ৰ ছাত্ৰী বহু দিনৰ পৰা চিন্তিত হৈ আছিলে আৰু তেওঁলোকৰ সেই কুৱেশ্যন আনচাৰ এই নটিছখনত দিছে। তো আজিৰ পৰা তেওঁলোকৰ যি কনফিউজন আছিল ইমান দিনে, তো সেই কনফিউজন এই নটিছখন পঢ়াৰ পিছত তোমালোকৰ নাথাকিব। তেন্তে চাই লওঁ আহা নটিছখনত কি আছে। তো নটিছখনত লিখিছে, দিছ ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ দেট টু ইজ আউট ফ্ৰম দ্য বাৰ্ডেন অফ ষ্টাডিং অল দ্য চেপ্টাৰ্ছ অফ বৈচিত্ৰময় আসম ৰিপিট ৰিডাৰ দ্য কুৱেশ্যন পেপাৰ অফ এম আই এল ছাবজেক্টছ এইচ এছ এল চি এক্সামিনেশ্যন 2023 ইজ প্ৰিপেয়াৰ্ড ইন ছাচ মেনাৰ দেট এ ষ্টুডেণ্ট ষ্টাডিং এনি থ্ৰী চেপ্টাৰ্ছ অফ দ্য বুক কেন ইজিলি এনচাৰ দ্য কুৱেশ্যনছ দেয়াৰ ফৰ দ্য ষ্টুডেণ্ট শ্বুড ষ্টাডি এট লিষ্ট থ্ৰী চেপ্টাৰ্ছ থ্ৰোৰলি। তো ইয়াত কি কৈছে যে সেইটো জনোৱা হৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ বাৰ্ডেন পঢ়াৰ বোজাটো কমাবলৈ, মানে বৈচিত্ৰময় অসমৰ যোনটো কিতাপৰ যোনবিলাক চেপ্টাৰ আছে গোটেইখিনি পঢ়াটো সম্ভৱ নহয়, গতিকে সম্ভৱ হয় কিন্তু বাট এক্সামতো জাষ্ট 10 মাৰ্কছে আহিব তোমালোকৰ। তো গতিকে সেই পঢ়াৰ বোজাটো কমাবলৈ সেইবাৰ এইচ এছ এল চি 2023 এম আই এলৰ কুৱেশ্যন পেপাৰখন, মানে আছামিজৰ কুৱেশ্যন পেপাৰখন এনেধৰণে কথা হৈছে য'ত নেকি ছাত্ৰ ছাত্ৰীয়ে অকল তিনিটা চেপ্টাৰ পঢ়িলেই মানে যথেষ্ট হ'ব। তেওঁলোকে যদি বৈচিত্ৰময় অসমৰ তিনিটা চেপ্টাৰ ভালদৰে পঢ়িছে তেওঁলোকে যিকোনো কুৱেশ্যনৰ আনচাৰ কৰিব পাৰিব, এনেধৰণে কুৱেশ্যন পেপাৰখন কটা হৈছে। বুজি পাইছা হয়তো নিশ্চয় কথাটো, যে চেপ্টাৰৰ ক্ষেত্ৰত সেইটো তোমালোকে চিন্তা কৰিব নালাগে যে কোনকেইটা চেপ্টাৰ পঢ়িম কোনকেইটা নাই, সেইটো কথা নাই, যিকোনো তিনিটা তোমালোকে পঢ়িলেই হ'ল। এতিয়া কুৱেশ্যন যদি আমি, মই আগতো কৈছিলোঁ তোমালোকে বৈচিত্ৰময় অসমৰ যোৱাবাৰবিলাকৰ যদি কুৱেশ্যনবিলাক চোৱা ফ'ল' কৰা, তাত তোমালোকে দেখা পাবা যিকোনো দুটা জনগোষ্ঠীৰ বিষয়ে লিখিবলৈ ক'লে বা যিকোনো দুটা দুজন বিশিষ্ট ব্যক্তিৰ বিষয়ে লিখিব ক'লে, তো যিকোনো এতিয়া দুটা জনগোষ্ঠীৰ বিষয়ে লিখিবলৈ দিলে তোমালোকক ধৰা, তো সেই জনগোষ্ঠীটো প্ৰত্যেকটা চেপ্টাৰতে জনগোষ্ঠীৰ কথা আছে। তো তোমালোকে যি তিনিটা পঢ়িছা তাৰপৰা তোমালোকে দুটা নিশ্চয় লিখিব পাৰিবা। লাইক আৰু এটা ধৰা এক্সাম্পল, ধৰা যিকোনো বিশিষ্ট ব্যক্তি দুজনৰ কথা লিখিব দিলে, তো তেনেধৰণে তোমালোকৰ যি প্ৰত্যেকটা চেপ্টাৰতে কি আছে বেলেগ বেলেগ ব্যক্তিৰ কথা লিখা আছে। তো তোমালোকে যদি তিনিটা চেপ্টাৰ পঢ়া তাৰ পাছত যিকোনো তোমালোকে দুটা দুজন বিশিষ্ট ব্যক্তিৰ কথা লিখিবই পাৰিবা। তো তেনেধৰণে কুৱেশ্যনৰ পৰা কটা হৈছে, তো সেইটো তোমালোকক চিন্তা কৰিবলগীয়া নাই, কাৰণ তাত কোনো এনেকুৱা উল্লেখ কৰা নাথাকে যে তোমালোকৰ এইটো জনগোষ্ঠীৰ বিষয়ে লিখা বা এইজন বিশিষ্ট ব্যক্তিৰ বিষয়ে লিখা, তেনেধৰণে উল্লেখ নাথাকে। গতিকে তোমালোকে যিকোনো তিনিটা চেপ্টাৰ প্ৰিপেয়াৰ কৰি যোৱা আৰু তোমালোকৰ তেনেকুৱা টেনশ্যন নাথাকিব। তেতিয়াহ'লে আশা কৰিছোঁ নটিছখন সকলোৱে বুজি পাইছে আৰু সকলোৱে হয়তো এতিয়া অলপ ৰিলিফ পাইছে, কাৰণ বহুতো ছাত্ৰ ছাত্ৰী এইটো টেনশ্যনত আছিল যে কি হ'ব কি নহ'ব, কি পঢ়িম কি নপঢ়িম। তো এইখনে আছিলে আৰু তোমালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবা, কাৰণ যিহেতু ইম্পৰ্টেণ্ট নটিছ হয় তো যিমান পাৰে তোমালোকে শ্বেয়াৰ কৰিবা। তো ইতিমধ্যে আমাৰ তৰফৰপৰা 4খনকৈ ইবুক প্ৰস্তুত কৰা হৈছে, ছায়েন্স, মেথছ, ইংলিছ আৰু ছ'চিয়েল ছায়েন্সৰ। তো যিসকলে এতিয়াও কালেক্ট কৰা নাই তেওঁলোকৰ ডেছক্ৰিপশ্যনত গোটেই ডিটেইলছ দিয়া আছে, তাত চাই তোমালোকে কালেক্ট কৰিব পাৰা। তো আজিৰ ভিডিঅ'টো এতিয়া শেষ কৰিলোঁ। কি ৱাচিং ইউ কেন লাৰ্ণ।